নমস্কার অসমৰ লাখ লাখ মহিলাসকলক দিবলৈ লৈছো ডাঙৰ খবৰ। যি সকল মহিলাই চৰকাৰী টকা পোৱাৰ কাৰণে অপেক্ষা কৰি আছে, সেই সকল মহিলাৰ কাৰণে আহি গ'ল ভাল খবৰ। কিয়নো চৰকাৰে অহা 10 ডিচেম্বৰ তাৰিখে লাখ লাখ মহিলাসকলৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। তো কোনবোৰ মহিলাসকলে অহা 10 ডিচেম্বৰ তাৰিখে নিজৰ নিজৰ বেংক একাউণ্টত চৰকাৰী ধন লাভ কৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ে আমি বিস্তাৰিত জানি লওঁ। তো অসম চৰকাৰৰ ফালৰ পৰা এনেকুৱা এখন ন'টিফিকেশ্যন জাৰি কৰিছে, ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। অনুগ্ৰহ কৰি এই ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো ইয়াতে লিখা আছে, আৰ্তজনৰ কাষত অসম চৰকাৰ, প্ৰগতিৰ দিশত ৰাজ্য আমাৰ। তো অসম চৰকাৰে দুখীয়াসকলৰ কাষত থিয় দিছে, দুখীয়াসকলক সহায় প্ৰদানৰ লক্ষ্যৰে অসম চৰকাৰে সময়ে সময়ে নতুন আঁচনি আৰম্ভ কৰি গৈ আছে। তো যিসকল মহিলাই সিহঁতৰ নাম আঁচনিবোৰত অন্তৰ্ভুক্ত কৰিব পাৰিছে, সেইসকল মহিলাই কিন্তু চৰকাৰী আঁচনি টকা পোৱা আৰম্ভ কৰিছে। তো অসম চৰকাৰে অহা 10 ডিচেম্বৰ তাৰিখে 37,77,125 গৰাকী মহিলাৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। তো আপোনালোকৰ নাম যদি ইয়াৰ ভিতৰত অন্তৰ্ভুক্ত হৈ আছে, তেন্তে আপুনিও কিন্তু অহা 10 ডিচেম্বৰ তাৰিখে লাভ কৰিব পাৰিব বেংক একাউণ্টত টকা। তো অসম চৰকাৰে প্ৰতি মাহত 378.88 কোটি টকা কিন্তু মহিলাসকলৰ বেংক একাউণ্টত সোমাই দিয়ে। তো আপোনালোকৰ নাম যদি এইবোৰ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে, তেন্তে নিঃসন্দেহে আপোনালোকে বেংক একাউণ্টত লাভ কৰিব টকা। তাৰপিছত ইয়াতে লিখা আছে, 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখটো পেঞ্চন আৰু অৰুণোদয়ৰ দিন হিচাপে ঘোষণা কৰিছে। প্ৰতি মাহৰ 10 তাৰিখত অসম চৰকাৰে অৰুণোদয় আঁচনি প্ৰদানৰ উপৰিও কিন্তু কেইখনমান পেঞ্চনৰ টকা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত প্ৰদান কৰে। তো চলিত মাহৰ পৰা 6,07,849 গৰাকী হিতাধিকাৰীক কিন্তু নতুনকৈ টকা প্ৰদান কৰা আৰম্ভ কৰিছে চৰকাৰে। কিন্তু নৱেম্বৰ মাহৰ পৰা অৰুণোদয় আঁচনি 2.0 হিতাধিকাৰীসকলক অৰুণোদয় আঁচনি 1,250 টকাকৈ প্ৰদান কৰা আৰম্ভ কৰিছে। যিসকল হিতাধিকাৰীয়ে অৰুণোদয় 2.0 আঁচনিত আবেদন কৰিছিল, সেইসকল হিতাধিকাৰীয়ে যোৱা 10 নৱেম্বৰত কিন্তু টকা লাভ কৰিছে। লগতে অহা 10 ডিচেম্বৰ তাৰিখেও লাভ কৰিব সিহঁতৰ বেংক একাউণ্টত অৰুণোদয় 2.0 আঁচনিৰ টকা। তাৰপিছত আৰু লিখা আছে, ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিও অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিছে অসম চৰকাৰে। যিসকল মানুহৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত হৈ আছিল, সেইসকল মানুহক অসম চৰকাৰে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিছে। তাৰপিছত আৰু কোৱা হৈছে, অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি, ৰাষ্ট্ৰীয় দিব্যাংগ আঁচনি, বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনি, এইকেইখন আঁচনিত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে, সেইসকল মানুহক কিন্তু অসম চৰকাৰে অহা 10 ডিচেম্বৰ তাৰিখে সিহঁতৰ বেংক একাউণ্টত প্ৰদান কৰিব আঁচনিসমূহৰ ধনৰাশি। তো ইয়াৰ মাজৰ পৰা আপোনাৰ নাম কোনখন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে নিশ্চয় এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে আপোনালোকে যদি এইবোৰ আঁচনিৰ ভিতৰত কোনো এখন আঁচনিত আপোনালোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে কিন্তু বৰ্তমানে সেইখন আঁচনি টকা আপোনালোকৰ বেংক একাউণ্টত নোসোমায়, তেন্তে এইটো ভিডিঅ'ত কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক সেইখন আঁচনিৰ বিষয়ে বিস্তাৰিত জনাই দিবলৈ চেষ্টা কৰিম। তো আজি ইমানেই, ধন্যবাদ।